মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ পুনৰ অনুৰোধ ক্ৰমে মই AEC যিখন কম্পালসৰি হয় আৰ্ট সায়েন্স কমাৰ্চৰ কাৰণে সেই পেপাৰখনৰ ওপৰত কিছু মেটেৰিয়েল দিব বিচাৰিছোঁ কুৱেশ্যন ওয়াইজ তোমালোকে চাই যাবাচোন তোমালোক কিমান উপকৃত হোৱা মই নাজানো কিন্তু মই বস্তুখিনি দিবলৈ বিচাৰিছোঁ তোমালোকে চাই লবাচোন এতিয়া যেহেতু তোমালোকৰ ইউনিট 2 যিখন সিলেবাসখন অলৰেডি মই ভিডিঅ'ত শ্বেয়াৰ কৰিছোঁ হলেও মই সিলেবাসখন আকৌ এবাৰ তোমালোকক মনত পেলাই দিছোঁ যাতে তোমালোকৰ কথাখিনি আকৌ মনত পৰি যায় যেহেতু তোমালোকৰ AEC যিখন তোমালোকৰ পেপাৰ সেই পেপাৰখনত তোমালোকৰ টোটাল ইংলিশ ল্যাঙ্গুৱেজ এণ্ড কমিউনিকেশ্যন স্কিল ইংলিশ ল্যাঙ্গুৱেজ এণ্ড কমিউনিকেশ্যন স্কিলখন যিখন তোমালোকৰ কম্পালসৰি হয় তিনিটা ষ্ট্ৰীমৰ কাৰণে সেই পেপাৰখন এতিয়া তোমালোকৰ 100 মাৰ্কছৰ হ'ব 100 মাৰ্কছৰ 20 মাৰ্কছ তোমালোকৰ ইন সেম হ'ব আৰু 80 মাৰ্কছ এণ্ড সেম হ'ব গতিকে 80 মাৰ্কছৰ যিখন ৰিটেন হ'ব তাত তোমালোকৰ 4টা ইউনিট দিয়া আছে প্ৰথম ইউনিটটো হৈছে কমিউনিকেশ্যন থিওৰি এণ্ড টাইপছ তাৰ পৰা আহিব তোমালোকৰ 20 মাৰ্কছ নেক্সট যেটো 2 নম্বৰ ইউনিট হৈছে স্পিকিং স্কিলছ তাৰ পৰা আহিব 20 মাৰ্কছ 3 নম্বৰ যেটো ইউনিট ৰিডিং এণ্ড আন্ডাৰষ্টেণ্ডিং তাৰ পৰা আহিব 20 মাৰ্কছ তাৰ পাছত 4 নম্বৰ যেটো হৈছে 20 নম্বৰ হেতু আহিব তোমালোকৰ ৰাইটিং স্কিলছ তাৰ পৰা আহিব তোমালোকৰ 20 মাৰ্কছ এতিয়া 4টা ইউনিটৰ পৰা টোটাল প্ৰতিটো ইউনিটতে 20 কে আহিব 80 মাৰ্কছ হ'ব এতিয়া তোমালোকে এটা কথা ভালকে জনা উচিত যে তোমালোকৰ কোৱেশ্চন প্যাটাৰ্নটো কেনেকুৱা হ'ব একচুয়ালি তোমালোকৰ কি হৈছে এটা সেশনাল হ'ব হেতু তোমালোকে গম পাইছে আৰু 10 মাৰ্কছৰ এটা সেশনাল পৰীক্ষা হ'ব আৰু 10 মাৰ্কছৰ এটা তোমালোকৰ সেমিনাৰ গ্ৰুপ ডিসকাশন অ্যাসাইনমেন্ট যি দিয়া কলেজত দিব অলৰেডি তোমালোকৰ সাকে এখিনি দিয়া হৈ গৈছে যেহেতু তোমালোকৰ পৰীক্ষা মে লাষ্টৰ ফালে হোৱাৰ সম্ভাৱনা আছে গতিকে এতিয়া তোমালোকৰ কি হৈছে যিখন ফাইনেল পেপাৰ হ'ব 80 মাৰ্কছৰ তাৰ মডেল কি হ'ব প্ৰথম যেটো ইউনিট আছে প্ৰথম ইউনিটটোৰ পৰা 4টা কোৱেশ্চন তোমালোকৰ কি আহিব 5 মাৰ্কছৰ কোৱেশ্চন আহিব 5 মাৰ্কছৰ 4টা কোৱেশ্চন আহিব টোটাল তোমাৰ 20 মাৰ্কছ হ'ব ঠিক একেটা সিস্টেম প্ৰতিটো ইউনিটতে হ'ব 2 নম্বৰ ইউনিটটোৰ পৰা 4টা কোৱেশ্চন আহিব 5 মাৰ্কছৰ 3 নম্বৰটোৰ পৰা আহিব 4 নম্বৰটোৰ পৰা আহিব গতিকে তোমালোকে যিখিনি টপিক পঢ়িবা সেই টপিকখিনি 5 মাৰ্কছৰ কাৰণে লিখিব পৰাকে ৰেডি কৰি ৰাখিবা গতিকে তাতকৈ বেছি নালাগে 5 মাৰ্কছত কিমানখিনি লিখিব লাগিব হেতু জোখত তোমালোকে প্ৰিপেয়াৰ হ'লে হ'ব এতিয়া তোমালোকক মই প্ৰথম যেটো ইউনিট সেই ইউনিটটোৰ ওপৰত কেইটামান কোৱেশ্চন দুটা কোৱেশ্চন তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিছো তোমালোকে চাবাচোন কেনেকুৱা হয় এতিয়া যেহেতু প্ৰথম ইউনিটটোৰ প্ৰথম যেটো টপিক হেতুত আহিব পাৰে হোৱাট ইজ দা মিনিং অফ কমিউনিকেশ্যন এক্সপ্লেইন ইট গতিকে এনেকৈ আহিব পাৰে গতিকে তাত 5 মাৰ্কছ আহিব পাৰে গতিকে এনেকুৱাকে যদি কোৱেশ্চনটো আহে তেতিয়া তোমালোকে কি লিখিবা In order to understand about the theories of communication, it is necessary to first understand the term communication. The word communication is derived from two Latin words, communism and communicare. Communism meaning common and sharing and communicare meaning the process of making something common. The term was initially used to mean sharing of tangible items like food, property, goods, etc. In its present context, it is used more in the sense of sharing of knowledge and information. Communication as a means of connecting or sharing has always been a part of humankind, but it is in the later part of 20th century that communication studies become predominant, particularly through the development of technology. Communication as a necessity among human beings arise out of the needs to emote, interact, and express one's idea and thoughts. Time and context, however, decides the desire for communication and can vary from person to person. At the same time, communication is not necessarily only between individuals but can also take place between organizations. গতিকে তোমালোকে কমিউনিকেশ্যন কি হে কথাটো গম পাইছা গতিকে কমিউনিকেশ্যনৰ ওপৰত তোমালোকৰ অনুককে যদি শৰ্ট নোট লিখিবলৈ আহে বা হোৱাট ইজ দ্য মিনিং অফ কমিউনিকেশ্যন হোৱাট ইজ where the communication words is derived
এনেকুৱা ধৰণে আহিলে গোটেই বস্তুখিনি তোমালোকৰ এই পেৰেগ্ৰাফটোতে সোমাই আছে গতিকে এই পেৰেগ্ৰাফটো তোমালোকে মনত ৰাখিবা আৰু বৰ বেছি জটিল নহয় তোমালোকে ভালকৈ পঢ়িলে গম পাবা তাৰ পাছত যেটো কোৱেশ্চন হ'ব পাৰে ইউনিট ৱাইজ হেতু হ'ব পাৰে হোৱাট আৰ দা কম্পোনেন্টস অফ কমিউনিকেশ্যন এটা কমিউনিকেশ্যনৰ কম্পোনেন্টস কিটা কি এতিয়া কম্পোনেন্টস হৈছে 7টা কম্পোনেন্টস দা কম্পোনেন্টস অফ কমিউনিকেশ্যন include 7 major components and they are dependent on each other for the process of communication to be effective and complete and they are first to is a sender. The sender is one of the most important components of communication as the sender initiates or starts the communication process initiates or starts the communication process. So sender is the first component of our most important component of communication. And secondly, আমি চাবলৈ গ'লে 2 নম্বৰতে হ'ব encoding. In simple language, encoding is nothing but the means or the process through which the message is sent. It is the process of giving a particular form to the thoughts or ideas that the sender wants to communicate. This form or medium may be verbal or non-verbal depending on the context and also the communication skills available to both the sender and receiver. So encoding is also an important component of communication. Next, third to have a message. It is the information through or feeling that the sender feels important to be communicated. The message is that part of the communication which determines the sender's communication skills because it ascertains the other factors like encoding, medium, feedback, etc. So message is also a important components of communication. Then medium. The message needs to be sent through a particular medium which is determined by encoding. Next, fourth to hoise medium. Tar pasor hoise encoding. Encoding ho gol amar tar pisot ahise next ahise amar decoding. The message when it receive its destination will serve the purpose of communication only when the receiver is able to understand or decoding the message. গতিকে আমি নেক্সটটো আমি ক'ব পাৰোঁ ডিকোডিং তাৰ পিছত আহিলে ৰিচিভাৰ The receiver performs the reverse function of the sender. She while receiving the message should be alert to the medium like non-verbal medium of communication or type of communication like oral communication. The receiver to is our 6th component of communication and the last component of communication and feedback. Feedback, the cycle or process of communication is incomplete without feedback. The receiver's job is not just limited to receiving the message but also involves sending feedbacks on the message received. Unless and until the senders receive feedback, she is unable to assess whether the receiver has understood the message and whether the message has been served its purpose. So feedback is last component of communication. So there are 7 components of communication. These are sender, encoding, message, medium, decoding, receiver and feedback. These are 7 components of communication. এতিয়া কি হয় তোমালোকে জাস্ট নামটো লিখিলে নহব তোমালোকে কোৱেশ্চনটো চাই লবা কেনেকুৱা ধৰণে আহে যেহেতু 5 নম্বৰ 5 মাৰ্কসে তোমালোকৰ ম্যাক্সিমাম মাৰ্কস আহিব গতিকে 5 মাৰ্কসৰ ভিতৰত তোমালোকে প্ৰত্যেকটো কম্পোনেন্টৰ বিষয়ে অকন বুজাই দিব লাগিব সেই কাৰণে মই তোমালোকক শৰ্টলি থুলমুলকে কথাখিনি লিখাই দিছো বা কৈ দিছো তোমালোকে চাই লবা দুটা কোৱেশ্চনে মই আজি ডিসকাস কৰিছো যেহেতু পেপাৰখনৰ ওপৰত মই প্ৰথম ভিডিও বনাইছো আৰু তোমালোকে বহুত দিনৰ পৰা অনুৰোধ কৰি আছা তাৰ কাৰণে মই বনাবলৈ চেষ্টা কৰিছো
তোমালোকে চাবা কেনেকুৱা পোৱা যদি তোমালোকৰ সুবিধা হৈছে বুলি গম পোৱা তেতিয়াহ'লে মোক জনাবা তেতিয়া মই নেক্সট তোমালোকৰ যিখিনি ইউনিট আছে ইউনিট ৱাইজ মই বনাই যাবলৈ চেষ্টা কৰিম গতিকে তোমালোকে এতিয়া পঢ়ি যোৱা ধন্যবাদ